Hello guys, welcome back to my YouTube channel. So, aji apnalokor majole moi loi aisu mula asar ji hokole jane bonabole teulukoteu jane keneke bonai aru ji hokole ne jane teulukor karone moi aji mula asar recipe loi aisu. Heya mula asar bonabole mula ready korisu ya. Prothomote mula khini dhui lobo leibo dhuniyake. Eregise safake mula khini dhui lom. এখিনি দেখিছে এতিয়া মই এনেকে মুলাখিনি গুটে কাটি ললু কাটি মেলি আকো এবাৰ এটো ধুব লাগিব যেহেতু মানে অলপ লেটৰাবল লাগি থাকে কাটোতে সেখানে আকো এবাৰ সাফাকে এটো ধুব লাগিব মই এতিয়া আকো কাটি মেলি এনেকে সাফাকে ধুই লৈছো আপোনালোকে খেকলকে ভিডিওটো চাই থাকিব তেতিয়া মানে ভালকে বুজি পাব তার পাছত পানীখিনি টুকিবলৈ আপোনালোকে এনেকে ফুটা সৰিয়া বা সালনি লৈ লব মই ফুটা সৰিয়া তাত মানে পানীখিনি যাবলৈ দিলু এতিয়া অকমান এনেকে ৰদত মেলিব লৈব সুকাৰত হলেতো দুদিন তে হৈ যায় আসলতে এটো দিন মেলিবলগিয়া হল এতিয়া মই ইয়াতে কি কৰিম হালধি আৰু নিমখ দি মানে গুটি এখিনি মিক্স কৰি দিম হালধি আৰু হালধি আৰু নিমখে দিম আৰু বাকি এতিয়া মছলা এড নকৰো হালধি নিমখ দি মই এনেকে ভালকে মানে মিক্স কৰি ৰম গুটি এখিনি মুলা ইয়া দেখিছে মই গুটি এখিনি এতিয়া এনেকে মিক্স কৰিবলৈ লৈছো আপোনাকে মনৰ ৰাখিব যে মুলাখিনি মানে মিক্স কৰোতে হালধি আৰু নিমখ দিয়ে মিক্স কৰিব যেহেতু ৰদত এটো মেলিব লাগিব ৰদত শুকাব লাগিব সেইকাৰণে এটো মানে প্ৰথমতে মিক্স কৰোতে হালধি আৰু নিমখ দিয়ে মিক্স কৰিব মই হালধি আৰু নিমখ দিয়ে মিক্স কৰি মেলি ৰদত দিব লাগিব এটো বাকী মছলা মানে আপোনাকে পাছতহে দিব এইখিনি মই হালধি নিমখ মিক্স কৰি হৈ গ'ল এতিয়া মই এনেকে ফুটা সৰিয়া এটাতে মানে এনেকে পাতলাকে মানে দি দিম মে ৰদত মেলি দিম আপোনাকৰ যদি সালনি আছে সালনিত মেলি দিব মোৰ সালনি নাই কাৰণে এনেকে ফুটা সৰিয়াটোতে মানে মেলিবলগীয়া হৈছে এটো ফার্স্ট ডে হয় ফার্স্ট ডে মই এনেকে মেলিলোঁ ফুটা সৰিয়া দুটাত মেলিলোঁ এনেকে মূলা আচাৰ আচলতে মই খাই খুবেই ভাল পাওঁ সেইকাৰণে বনাই পেলালোঁ আজি মূলা আচাৰটো মানে বৰ মানে প্ৰিয় হয় মূলা আচাৰ মানে শুকুৱাই মেলি বনালেতো খুব টেষ্টি হয় খাবলৈ আপোনালোকে এনেকৈ বনাই ট্ৰাই কৰি চাব এতিয়া ছেকেণ্ড ডে দিনা মানে এনেকৈ মেলিলোঁ পেপাৰতে মেলিলোঁ পেপাৰ কাগজত পাতলাই কিমানকণ হৈ গ'ল দেখিছে এতিয়া মই আচাৰ ৰেডি কৰিবলৈ মানে প্ৰথমতে এনেকৈ পাঁচফোৰণ পেকেট এটা মানে কেৰাহীত শুকানকৈ ভাজি লৈছোঁ আপোনালোকে বেছি মানে ভাজি নল'ব বেছি মানে ৰঙাকৈ জ্বলি যোৱাকৈ নাভাজিব আচলতে পাঁচফোৰণখিনি আপোনালোকে অকণমান ব্ৰাউন কালাৰ হোৱালৈকে ভাজিব ভাজি মেলি এইটো মিক্সিত পিচি দিব বা মিক্সি নাথাকিলে আপোনালোকে এইটো খুন্দনা চুন্দনাত খুন্দি দিব পাৰিব তেতিয়া গুড়ি হ'লে হৈ গ'ল তাৰপাছত এইখিনি মিক্স কৰি দিব লাগিব এতিয়া মই এনেকৈ অকণমান লৰাই দিছোঁ পাঁচফোৰণখিনি এনেকৈ লৰাই দিয়াৰ পাছত এইখিনি দেখিছে ব্ৰাউন কালাৰ হৈ গ'ল মই খুন্দিলোঁ এইখিনি খুন্দাৰ পাছত এয়া দেখিছে মূলাখিনি শুকালে মানে প্ৰায় মানে একে অকণমান হৈ গ'লগৈ দুইচৰীয়া মূলা এয়া দেখিছে অকণমান ওলাই গ'লগৈ শুকালে ভালকৈ খুব চোকা ৰ'দত মই দুদিন মেলিছোঁ মূলাখিনি খুব ধুনীয়াকৈ শুকাই গ'ল এতিয়া দেখিছে এইখিনি মই এনেকৈ বাচন এটাতে মানে চৰিয়া এটাত এনেকৈ লৈ লৈছোঁ প্ৰথমতে চৰিয়া এটাত আপোনালোকে লৈ ল'ব এনেকৈ বাচন এটাত তাৰপাছত এইখিনিত আপোনালোকে পিচি থোৱা পাঁচফোৰণখিনি এনেকৈ দি দিব পাঁচফোৰণখিনি এনেকৈ দি মেলি আপোনালোকে হাতেদি ধুনীয়াকৈ মিক্স কৰিব হাতেদি মিক্স কৰিলে মানে ধুনীয়াকৈ মূলাৰ মানে ভিতৰে ভিতৰে গুচি যায় আৰু মূলাৰ লগত ধুনীয়াকৈ মিক্স হৈ যায় এয়া দেখিছে আপোনালোকে এয়া চামুচ তামুচ দি মানে মিক্স নকৰিব হাতেদি মিক্স কৰিলে খুব ধুনীয়া হয় মানে এয়া দেখিছে মই হাতেদিয়ে মিক্স কৰিছোঁ আপোনালোকে এনেকৈ হাতেদি মিক্স কৰিব
এতিয়া মই তেল গৰম কৰিব লৈছো তেল মানে একেখন কেৰাহীতে মানে গৰম কৰিম যিটোত মানে মই পাঁচ ফোৰণ ভাজিছিলোঁ তাতে মই তেল গৰম কৰিব লৈছো তেল অকণমান সৰহকৈ লৈছো যিহেতু আচাৰত অলপ সৰহকৈ লাগে তেল সেইকাৰণে মই ইয়াত মিঠাতেল মানে অলপ সৰহকৈ গৰম কৰিব লৈছো আপোনালোকে এনেকৈ গৰম কৰি ল'ব গৰম কৰি মেলি এনেকৈ আৰু চিচা বৈয়ামত ৰাখিলে বহুত দিনলৈকে থাকে মই এনেকৈ চিচা বৈয়াম এটা লৈ লৈছো চিচা বৈয়ামটো ধুনীয়াকৈ ধুই মেলি চাফা কৰি থৈছোঁ এয়া দেখিছে তাৰপাছতে মই এইখিনিত কি কৰিম ৰেড চিলি অকণমান দি দিম ৰেড চিলি মোৰ গোটা নাছিলে সেইকাৰণে ৰেড চিলি পাউডাৰকে অকণমান এনেকৈ মিক্স কৰি দিছোঁ ৰেড চিলি পাউডাৰ ইয়াত মই সৰু দুই পেকেট দুটকীয়া দুই পেকেট লৈছোঁ ইয়াত দেখিছে সৰু দুই পেকেট লৈছোঁ আপোনালোকে যিমানটো দিব পাৰে দিব বিচাৰে দিব পাৰিব মই ইয়াতে বেছি দিয়া নাই দুই পেকেট এনেকৈ মিক্স কৰি ল'ম গোটেইখিনি এনেকৈ আকৌ মিক্স কৰিম এনেকৈ এতিয়া যিহেতু শাকটো জ্বলিব পুৰি সেইকাৰণে মই ইয়াত চামুচ ব্যৱহাৰ কৰিছোঁ এতিয়া চামুচ দি ৰেড চিলিখিনি এনেকৈ মিক্স কৰি দিছোঁ মূলাখিনিৰ লগত তাৰপাছতেহে ইয়াত মানে মই তেল এড কৰিম তেল যিহেতু গৰম কৰি থৈছোঁ ইয়াত মই তেলটো গৰমে গৰমে দি দিম এয়া দেখিছে মূলাখিনিৰ লগত মই ৰেড চিলি পাঁচফোৰণ মিক্স কৰিলোঁ এতিয়া মিঠাতেল ইয়াত গৰমে গৰমে দি দিছোঁ মিঠাতেলখিনি দি মেলি আকৌ মানে গোটেইখিনি অকণমান এনেকৈ চামুচ দি মানে মিক্স কৰি মেলি ৰ'দতে এনেকৈ চৰিয়াটোতে মানে ৰ'দত অকণমান মেলি শুকাবলৈ দিম মানে ৰ'দত থৈ দিম মই চুকাৰত দি আছে সেইকাৰণে সেইখিনি মূলা মোৰ শুকাবলৈ দুদিন লাগিলে কুকাৰত দিব আপোনালোকে এয়া দেখিছে মই এতিয়া গোটেইখিনি এনেকৈ ভালদৰে মিক্স কৰি লৈছোঁ আপোনালোকেও এনেকৈ মিক্স কৰি ল'ব তাৰপাছতেহে মানে অকণমান দেৰিলৈকে মানে থ'ব আপোনালোকে ৰ'দত ৰ'দত এনেকৈ যোনটো বাচনত যি চৰিয়া মানে বাচনত আপোনালোকে মিক্স কৰিছিলে এই বাচনটোতে মানে অলপ টাইমৰ কাৰণে ৰ'দত থৈ দিব এয়া দেখিছে মিক্স কৰি হৈ গ'ল মিক্স কৰাৰ পাছত মই এইখিনি অকণমান টাইমৰ কাৰণে ৰ'দত মানে দি থৈ দিম ৰ'দত মানে অকণমান শুকাবলৈ দিম এয়া দেখিছে তেলৰ সৈতে মিক্স কৰি মেলি মই এনেকৈ ৰ'দত থৈ দিলোঁ তাৰপাছতে এতিয়া মই এইখিনি চিচা বৈয়ামত এনেকৈ ভৰাবলৈ আৰম্ভ কৰিছোঁ লগতে আজিৰ মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব কমেণ্ট বক্সত আৰু মোৰ চেনেলটো যিসকল ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক কমেণ্ট কৰিব লাইক কমেণ্ট কৰিলে আৰু ভিডিঅ' বনাবলৈ মন যায় আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ